Hey guys, কি খবৰ নমস্কাৰ মই দিব্যজ্যোতি কুইক Assamese video channel সকলকে স্বাগতম জনাইছো এটা নতুন ভিডিও লৈ বন্ধুসকল আজি আপোনালোকক এইটো ভিডিওত Kinemaster video export ৰ বিষয়ে আলোচনা কৰিম যেতিয়া আপোনালোকে ইউটিউবৰ কাৰণে এটা ভিডিও এডিটিং কৰে Kinemaster এডিটিং কৰাৰ পিছত যদি আপুনি ভিডিওটো এক্সপোৰ্ট কৰিব এক্সপোৰ্ট কৰাৰ সময়ত সেই ভিডিওৰ ৰেজোলিউশন ফ্ৰেম ৰেট আৰু bit rate মানে কিমান mbps ত আপোনালোকে সেভ কৰিলে আপোনালোকৰ সেই ভিডিওটোৰ কোৱালিটি ভাল হ'ব আৰু লগতে সোনকালে এক্সপোৰ্ট হ'ব গুটেখিনি এই ভিডিওত দেখাম যদি ভিডিওটো ভাল লাগে তেতিয়ালে ভিডিওটোত এটা লাইক কৰি দিব আৰু যদি কোনোবাই চেনেলটো মোৰ প্ৰথমবাৰ কাৰণে ভিজিট কৰিছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি পিনে বেলটো টিপি অল কৰি ল'ব সব বলক এটা মোৰ মোবাইল স্ক্ৰিনলৈ এতিয়া বন্ধুসকল মই আপোনালোকক এটা ভিডিও এক্সপোৰ্ট কৰি দেখাম আপোনালোকৰ ভিডিওটো যেতিয়া এডিটিং কমপ্লিট হ'ব কমপ্লিট হোৱাৰ পিছত ওপৰত ক্লিক কৰাৰ পিছত এক্সপোৰ্ট এণ্ড শ্বেয়াৰ আহিব ফ্ৰেণ্ডছ হল আপোনালোকে এইখিনি কথা ভালদৰে মনত ৰাখিব যদি আপোনালোকে ভিডিওটো ফুল এইচডি 1080p ফ্ৰেম ৰেট যদি 60 fps কৰিছিলে তেতিয়াহলে আপোনালোকে ইয়াতে 12 mbps কৰিব বিট ৰেট তেতিয়া আপোনালোকৰ ভিডিও কোৱালিটি একদম ধুনীয়া হ'ব আৰু যদি ফ্ৰেণ্ডছ হল আপোনালোকে 30 fps ত ৰেকৰ্ডিং কৰিছিলে তেতিয়া ফ্ৰেণ্ডছ হল চাওক ইয়াতে মই দেখাই দিছো 30 fps কৰিলে আপোনালোকে ইয়াতে 8 mbps বিট ৰেট কৰিব তেতিয়া MB টো কমিব আৰু লগতে কোৱালিটিও ধুনীয়া থাকিব ফ্ৰেণ্ডছ হল পাইলে আপোনালোকে 60 fps ইউজ কৰিব যদি আপোনালোকৰ তাতে 60 fps টো এনেবল হৈ থকা নাই ফ্ৰেম ৰেট তেতিয়াহলে মই আপোনালোকক শেষত দেখাই আছো আৰু যদি ফ্ৰেণ্ডছ হল আপোনালোকে 720p যদি আপোনালোকে সেভ কৰিব বিচাৰে মানে এক্সপোৰ্ট কৰিব বিচাৰে তেতিয়ালে 60 fps হলে আপোনালোকে ইয়াটো 8 mbps ইউজ কৰিব আৰু যদি আপোনালোকে 30 fps ত এক্সপোৰ্ট কৰিব বিচাৰে তেতিয়ালে ইয়াতে আপোনালোকে 5 mbps ইউজ কৰিব এন্ডৰে আপোনালোকে এক্সপোৰ্ট কৰিব এক্সপোৰ্ট কৰাৰ পিছত আপোনালোকৰ ভিডিও কোৱালিটি ধুনীয়া হ'ব লগতে আপোনালোকৰ MBও কম হ'ব তাৰ পিছত ফ্ৰেণ্ডছ হল এতিয়া মই আপোনালোকক 60 fps টো কেনেকৈ এনেবল কৰি দেখাই দিম বেকত অহাৰ পিছত ইয়াতে আহিব সেটিংছত আহিব সেটিংছত অহাৰ পিছত এডভান্স এণ্ড এক্সপেৰিমেন্টাল সেটিংছত ক্লিক কৰিব ক্লিক কৰাৰ পিছত সাব ফ্ৰেণ্ডছ হল ইয়াতে লিখা আছে এলাউ এক্সপোৰ্ট ফ্ৰেম ৰেট আপ টু 60 fps এইটো এনেবল কৰি দিব এনেবল কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাতে 60 fps টো অন হৈ যাব ভিডিওটো ভাল লাগিছে যদি ভিডিওটোত এটা লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব নাপাহৰিব